আমি মাছ খাইছোঁ নে বৰবি খাইছোঁ? ফিছাৰীত অত্যাধিক ৰাসায়নিক সাৰ ব্যৱহাৰে ক্ষতি কৰিছে মানৱ শৰীৰত। আপুনি বাৰু মাছ খাই ভাল পায় নেকি? মাছ খোৱাৰ আগত 10 বাৰ ভাবক। আমাৰ এই প্ৰতিবেদন চোৱাৰ পিছত আপুনিও ভাবিব সঁচাকৈয়ে মাছৰ নামত খাইছোঁ নেকি বৰবি। মাছ বহুতৰে প্ৰিয় খাদ্য, কিন্তু মাছৰ নামত নজনাকৈ আমি খাইছোঁ বৰবি। বিশ্বাস কৰিবলৈ টান হ'লেও এয়াই সত্য। একাংশ মৎস্য পালকে মাছৰ দ্ৰুতগতিত ওজন বৃদ্ধি কৰিবলৈ বস্তাই বস্তাই ব্যৱহাৰ কৰে ৰাসায়নিক সাৰ। প্ৰতি বিঘাত ব্যৱহাৰ কৰে 3-4 বস্তা ৰাসায়নিক সাৰ, যিটো মানৱ শৰীৰৰ বাবে ক্ষতিকাৰক। কেমেৰাত বন্দী হৈছে নগাঁৱৰ জুৰিয়াৰ মৎস্য পালকৰ এই কাণ্ড। নগাঁও জিলাৰ বহুসংখ্যক মৎস্যপালকে কম সময়তে অধিক মুনাফা লাভৰ বাবে ব্যৱহাৰ কৰে ইউৰিয়া, ছুপাৰ ফচফেট আদি ৰাসায়নিক সাৰ। কিন্তু আপুনি জানেনে এই ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা মাছ আপোনাৰ বাবে কিমান ক্ষতিকাৰক? ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা পুখুৰী বা ফিছাৰীৰ মাছ খালে নানান ৰোগ হ'ব পাৰে মানৱ শৰীৰত। এনে মাছ খালে প্ৰভাৱ পৰে বৃক্কত, তাৰোপৰি বাঢ়িব পাৰে ইউৰিক এচিড, মুখৰ গহ্বৰত হ'ব পাৰে বিভিন্ন ৰোগ। একেৰাহে এই মাছ খালে সম্ভাৱনা থাকে কৰ্কট ৰোগ হোৱাৰ। যিবোৰ কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰে আৰু সেই মাছবিলাক অতি সোনকালে ডাঙৰ হ'বৰ কাৰণে আমাৰ জনসাধাৰণে যথেষ্ট ফিছাৰী পালন কৰিছে, ফিছাৰী কৰিছে। গতিকে এই ফিছাৰীত যিবিলাক দ্ৰব্য, যিটো বিষ তাত দিয়ে আৰু সেই বিষ তাত যেতিয়া প্ৰয়োগ হোৱাৰ পিছতেই সেই মাছ আজি আমি বজাৰৰ পৰা ক্ৰয় কৰিছোঁ, বজাৰৰ পৰা খাইছোঁ। আৰু সেই মাছ খোৱাৰ কাৰণে আমি যে আমাৰ শৰীৰত যে কিমান প্ৰয়োজন, কিমান কীটনাশক এই দ্ৰব্য মাছে খাইছে আৰু সেই মাছ ডাঙৰ হৈছে আৰু সেই মাছ আমি খাই পেলাই আমি যে দিনক দিনে এটা মৃত্যুৰ পথলৈ গৈ আছোঁ, সেইটো আচৰিত কথা। গতিকে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। আৰু যদি বিহিত ব্যৱস্থা নলয়, লাহে লাহে আমি এইবিলাক শ্ল' প্ৰয়োজন হৈ আছে আৰু এই শ্ল' প্ৰয়োজনে এদিন আমাৰ মানৱ জাতিত যথেষ্ট ক্ষতি কৰিব বুলি মই আশা ৰাখিছোঁ। গতিকে এইটো যাতে নহয় তাৰ কাৰণে এটা বিহিত ব্যৱস্থা চৰকাৰে হাতত ল'ব লাগে। মীন পালকসকলে এইদৰে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰি মানুহৰ শৰীৰৰ বাবে ভাবুকিৰ সৃষ্টি কৰি আহিছে যদিও এই ক্ষেত্ৰত কিন্তু নীৰৱ ভূমিকা গ্ৰহণ কৰি আহিছে জিলা প্ৰশাসনে। সাৰটো মাৰিলে কি হয়? সাৰটো মাৰিলে মাছ ডাঙৰ হয়। মাছ ডাঙৰ হয়? কিমান বিঘাত কিমান দিব লাগে? এইটো আপোনাৰ 15 বিঘা মাটি আছে, তাত আমি 30টা দি আছোঁ। কি নাম কি এইটো? ছুপাৰ। আৰু লগতে আৰু ইউৰিয়া দুটা মিলাই দিয়ে? দুটা মিলাই দি আছোঁ। পানীটো সেউজীয়া হয় নেকি এইটো মাৰিলে? সেউজীয়া হয়, সেউজীয়া হ'লে মানে মাছটো ডাঙৰ হয়। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.